নমস্কাৰ বন্ধু বান্ধৱী সকল কি খবৰ আশা কৰো আপোনালোক আটাই ভালে আছে মই এই নদীৰ পাৰত থিয় হৈ আছো এটো হল অলকানন্দা নদী আৰু এটো বৈ গৈছে বদ্ৰীনাথ বাবাৰ মন্দিৰৰ কাষেৰে বৈ গৈছে একচুৱেলি এটো গংগাই হয় ইয়াত অলকানন্দা নাম হিচাপে লৈ বৈ আছে পানী মই চুই চাইছোঁ পানী বিৰাট ঠাণ্ডা একচুৱেলি পানী এনেই বৈ অহা নহয় বৰফ গলি বৈ অহা সেয়েহে বহুত ঠাণ্ডা আৰু নেচাৰেল বিউটি কি ক'ব আপোনালোকে মানে নিজে আহি দেখিলেহে গম পালেহেঁতেন যে সঁচাকৈ দেই মানে ক'ত আছোঁ আৰু একদম সঁচাকৈ মানে জীৱন ধন্য আৰু মোৰ জীৱন ধন্য মই নিজকে বহুত লাকি ফিল কৰিছোঁ যে মই ইয়াত এনেকৈ ৰাতি মানে থাকি ৰাতিপুৱাৰ এই দৃশ্য উপভোগ কৰিব পাৰিছোঁ বহুত ভাল লাগিছে যোৱাকালি ৰাতি যোৱাকালিতো আমি আহিলোঁ ৰাতি 1 বজাত আমি বাছ ষ্টেণ্ড পালোঁ আৰু এইখনত আছোঁ আচলতে ক'ত জানেনে এইখন এখন অসমৰ আশ্ৰম হয় নতুনকৈ আশ্ৰমখন বনাইছে আৰু ইয়াতে আমি আহি আছোঁ মই বাৰু আশ্ৰমখন দেখাম কিন্তু মোৰ মানে এইখিনি বিৰাট ভাল লাগিছে সেইকাৰণে মই ভাবিলোঁ ভিডিঅ'টো ইয়াতে ষ্টাৰ্ট কৰি দিওঁ আপোনালোককো দেখাওঁ নদীটো বহুত ভাল লাগিছে মই বেক কেমেৰা কৰি নদীটো দেখাই আছোঁ সৌন্দৰ্য চাওকচোন আৰু ইমান ধুনীয়া ৰ'দ দিছে জানেনে মই কাপোৰ ধুই দিলোঁ 1 ঘণ্টাত কাপোৰ শুকাই ঠাণ্ডা মানে আছে ইয়াতে ঠাণ্ডা 9 ডিগ্ৰী আছিলে কালি ৰাতি এই যে বগা বগা দেখিছেনে বৰফ পৰিছে ওপৰত বৰফ পৰিছেই এই আৰু এই অক্টোবৰৰ মানে শেষৰ ফালে হেনো মানে পূৰা বৰফ পৰিব আৰু এই চব বন্ধ হৈ যাব আৰু ছমাহৰ কাৰণে পূৰা বন্ধ থাকিব হেনো আৰু আমি ঠিক টাইমতে আহিছোঁ মন্দিৰৰ পৰা বেছি দূৰ নহয় আমি ইয়াতে যে আছোঁ আশ্ৰমখনত আশ্ৰমখনৰ বিষয়ে কম বাৰু দেখামো আৰু কোন আছে কি কি আছে কেনেকৈ আছোঁ আমি দেখাই দিম আপোনালোকে গম পাব আৰু মই লিংক চিংক চব দি দিম আৰু কোনোবা আহিলে তেনেকৈ থাকিব পাৰিব এয়া আশ্ৰমখন দেখাই দিছোঁ এই নতুনকৈ বনাইছে হেনো 2 মাহ হৈছেহে আৰু আমি আহি মানে নতুনত নতুনে পাইছোঁ ধুনীয়া তাৰ ভিতৰখনো ধুনীয়া ধুনীয়াকৈ বনাইছে আৰু গৰম পানী চানীৰ চব ব্যৱস্থা আছে আৰু চাওকচোন নেচাৰেল বিউটি কেনেকুৱা ধুনীয়া এইখন আশ্ৰম আৰু এইখিনি আপুনি আশ্ৰমৰ সন্মুখতে এয়া নদী এনেকৈ নদী বৈ আহিছে গতিকে ভাবকচোন আশ্ৰমখনৰ সন্মুখতে মানে বহি লৈ কি ধুনীয়া মানে এই দৃশ্য উপভোগ কৰিব পাৰি আশ্ৰমৰ খানাটো আমি খাই লওঁ আৰু এই খানাটোক ভাণ্ডাৰা বুলি কয় দেখাই আছোঁ খানা ইমান ধুনীয়াকৈ দিছে এতিয়া 2 বাজি গৈছে এতিয়া আমি ওলাইছোঁ দুটামান নতুন ঠাইলৈকে যাম আপোনালোককো দেখাম আৰু কোনোদিনে নেদেখা আপোনালোকে নিশ্চয় ভাল পাব চাই যিমান পাৰোঁ আৰু দেখিছেনে মস্ত জেকেট পিন্ধি লৈছোঁ ইমানে মস্ত ৰ'দ কিন্তু মস্ত জেকেট পিন্ধি লৈছোঁ ঠাণ্ডা কিন্তু আছে বহুত ঠাণ্ডা আৰু অলপ পিছতে হেনো বহুত ঠাণ্ডা পৰিব আৰু গৈ থাকিম ক'ত কি আছে ৰাস্তাত কি কি আছে দেখাই থৈ যাম দেখাই গৈ থাকিম আপোনালোকে মাত্ৰ লাষ্টলৈকে ভিডিঅ'টো চাব দেই নহ'লে মিছ কৰিব এই বদ্ৰীনাথৰ বহুত মানে আপুৰুগীয়া বস্তু মানে ঠাই আছে আৰু এইয়া পাহাৰে পাহাৰে আমি গৈ আছোঁ এইফালে যাব লাগিব তেনেকৈ দেখাই থাকিম ক'ত কি আছে গৈ থাকোঁতে কি কি পাওঁ আৰু ক'লৈকে মেইন উদ্দেশ্য কি পাহাৰত খোজকাঢ়িছোঁ আৰু দেই বহুত খোজকাঢ়িছোঁ এই খোজকাঢ়ি একদম ভাগৰ লাগি যায় পটককৈ ভাগৰ লগা হৈছে তথাপিও কিন্তু চাইহে এৰিম এৰি যোৱাত নাই আৰু বা কেতিয়া আহোঁ আহিব পাওঁ নে নেপাওঁ নদী কি ধুনীয়াকৈ বৈ আছে এয়া মোৰ পাৰ্টি আগত গৈ আছে এয়া তেওঁলোকৰ পিছে পিছে মই গৈ আছোঁ চাওকচোন নেচাৰেল বিউটি কেনে ধুনীয়া দেখাই তাক মানে দেখাই থাকি মানে শেষ নহয় এই অলকানন্দা নদীটোৰ ওপৰত এইখন দলং এই দলংখনতে আমি গৈ আছোঁ এনেকৈ আৰু যে সেই ওখ দেখিছে সেইখিনি হ'ল মানে সেইখিনি পাৰ হ'লে সেয়া চাইনা বৰ্ডাৰ সেয়া চাওকচোন কি দুৰ্গম ৰাস্তা এই ৰাস্তাৰে যাব লাগিব চাওকচোন ৰাস্তা বাপাৰে কি ভয়ংকৰ আই ঐ উফ উঠিছোঁহে উঠিছোঁ বৈ হ'লে পোৱা নাই বাপাৰে উফ ইয়াৰ পৰা দেখাই দিছোঁ ভিউটো এই চাওক ভৰি চৰি কপি যায় ৰেলিং চেলিং নাই ৰাস্তাত ভৰি কপি যায় কি ভয়ানক এই গৈ গৈ শেষেই হোৱা নাই
3 কিলোমিটার বদ্রীনাথ টেম্পল পৰা 3 কিলোমিটার আৰু পাহাৰ 3 কিলোমিটার মানে আপোনাৰ প্লেন 30 কিলোমিটার সুস্কারা জেনে কোৱা আৰু এই পাহাৰ 3 কিলোমিটার জেনে কোৱা বাপ্পা ঐ গৈ আছৰ থাকি কিমান দুৰ্গম ঠাইত আহিছো বাপ্পাৰে কি আছে বলক শুন দেখুৱাম ইমান দুৰ্গম ঠাইত কিয় আহিছো অলপমান বহিছো পেপাই জুপাই অৱস্থা নাই ইমান ওখত উঠিছো বাপ্পা ঐ এইখন হৈছে মানাগাঁও এই গাঁওখনৰ নাম মানাগাঁও আৰু এইখন হৈছে ভাৰতৰ প্ৰথমখন গাঁও আৰু মানে তিব্বত আৰু ভাৰতৰ সীমাত মানে তিব্বতৰ ফালৰ পৰা আহিলে ভাৰতত সোমালে মানে প্ৰথমখন গাঁও হয় শ্রী গণেশ গুফা আর ইয়াতে ব্যাসদেবে গণেশক মহাভারত কই আসলে আর গণেশে যে লিখেছিল সেই গুফা সেইটে গুফা দেখাই আছো বহু দুর্গম হয় কিন্তু বহু ভাল লাগছে এইফালে দি গই এপাক ঘুরব লাগে দেখাই দিছো দুর্গম একদম একদম হালি হালি যাব লাগে হালি হালি যাব লাগে আর এই দেখাই দিছো এই যে আমার তিব্বত আর ভারতের বর্ডার বর্ডার এই বর্ডার এই বর্ডার এইফালে দিয়ে আমার আর্মি বিলাক আহে আর এইফালে এইফালে উপর লেগে উপর লেগে গেলে বর্ডার সিন দেখা পাম চাওসন গই এই আহি পাই গেল শ্রী বেদ ব্যাস গুফা বড়িয়া যে দেখাম এইয়া বহুত আকাঙ্ক্ষিত দেখাই আছো এয়া গুফাটোর সব দেখাইছো মই এয়া চাকসুন এয়া এয়া ইমান দুর্গমত আছে ব্যাস পিঠি এয়া জুম করে দেখাইছো এয়া এয়া চাওকচোন গুফাটো কিমান পুৰণি এয়া লিখা আছে 5330 বছৰ আগৰ এয়া এটা লিখা আছে এইখন হ'ল ভাৰতৰ প্ৰথমখন চাহৰ দোকান আৰু ইয়াতে চাহ খাব লাগিব এইটো হৈছে সৰস্বতী নদী মানে সৰস্বতী নদী বুলি যে কয় আৰু এয়া দেখিছেনে একদম ওপৰত ইয়াত ইয়াতে সৃষ্টি হৈছে আৰু দেখাই দিছো মই এই যে রাস্তাটু এই রাস্তাটু এইটো হৈছে পঞ্চ পাণ্ডৱ সকলে স্বৰ্গলৈকে যোৱা রাস্তা এখন মই জুম কৰি দিছো ইয়াতে লিখা আছে এয়া পাণ্ডৱ সকলে স্বৰ্গলৈকে যোৱা রাস্তা এনেকে গৈ স্বৰ্গলৈকে গৈছিলে মোৰ জীৱনৰ এই এটা ডেঞ্জাৰ জাৰ্ণি আৰু আজিৰ এই জাৰ্ণিটো ইয়াতে সামৰিছো বহুত ভাল লাগিছে আৰু এটা নামিব লাগিব গতিকে সকলোৱে ভালে থাকক সকলোৱে ভালে থকাৰ কাৰণে মই ভগৱানৰ ওপৰত প্ৰাৰ্থনা জনাইছোঁ